নমস্কাৰ নতুন এটি ভিডিঅ'ৰ মাজেৰে আপোনালোকক স্বাগতম জনাইছোঁ এইখন ভিডিঅ'ৰ জৰিয়তে আগন্তুক যি পৰীক্ষাসমূহ হ'বলৈ যাই আছে তাৰ যিকে ম'ষ্ট ইম্পৰ্টেণ্ট প্ৰশ্নবোৰৰ বিষয়ে কিছু আলোচনা কৰিম আশা ৰাখিছোঁ প্ৰশ্নবোৰ চাই আপোনালোকৰ ভাল লাগিব আৰু ভিডিঅ' ৰেকৰ্ড কমেণ্ট কৰিব ধন্যবাদ বলক এতিয়া প্ৰশ্নবোৰ আমি চাই লওঁ আজিৰ প্ৰথম প্ৰশ্নটো হ'ল দ্য ডিফাৰেণ্ট অট'নমাছ ডিষ্ট্ৰিক্ট কাউঞ্চিল ইন আছাম অয়াৰ ফৰ্ম আণ্ডাৰ হুড হুইজ শ্বিডিউল্ড অফ দ্য ইণ্ডিয়ান কনষ্টিটিউচন অৰ্থাৎ ভাৰতীয় সংবিধানত ইয়াৰ কোনটোৰ মাজত স্বায়ত্বশাসিত জিলা আছে আমি জানো অসমৰ বহুত কেইখন জিলা আছে তাৰে মাজত কিছুমান জিলা আছে যিটো নেকি স্বায়ত্বশাসিত জিলাসমূহৰ ভিতৰত পৰে আৰু এইটো ভাৰতীয় সংবিধানৰ কোনটো অনুষ্ঠিতত থাকিব ইয়াতে অপশ্যনবিলাক আছে ফ'ৰ্থ ছিক্স ছেভেন এণ্ড টুৱেলভ তো আপোনালোকে এইটো মনত ৰাখিব এইবিলাক থাকিব ছিক্স চিডুল্ডৰ আণ্ডাৰত থাকিব যেনেকুৱা আমাৰ বি টি চি যিটো আছে সেইটো ছিক্স চিডিউলৰ আণ্ডাৰত আছে এইবাৰ আমি দ্বিতীয় প্ৰশ্ন পিনে আগবাঢ়োঁ দ্বিতীয় প্ৰশ্নটো কি আহিল যে হুইচ ৱান ইজ দ্য মষ্ট ডেনচিটি পপুলেটেড ডিষ্ট্ৰিক্ট ইন আছাম অৰ্থাৎ ইয়াৰে কোনখন জিলাৰ জনসংখ্যাৰ ঘনত্ব আটাইতকৈ বেছি ইয়াত আপোনালোকৰ আগত চাৰিটা জিলাৰ নাম দিয়া আছে ইয়াৰে মাজত কোনখন জিলাৰ জনসংখ্যা আটাইতকৈ বেছি বা মানুহ ইয়াতে বেছি আছে আপোনালোকৰ মনত ৰাখিব ধুবুৰী ডিষ্ট্ৰিক্ট অৰ্থাৎ ধুবুৰী ডিষ্ট্ৰিক্টত অসমৰ ভিতৰত সেইখন জিলাত মানুহৰ সংখ্যা আটাইতকৈ বেছি তো এইবাৰ আমি তৃতীয় নম্বৰ প্ৰশ্ন পিন্ধাক বাৰু তৃতীয় নম্বৰ প্ৰশ্নটো কি আহিব হুইজ ওৱান ইজ দ্য লিষ্ট ডেনচিটি পপুলেটেড ডিষ্ট্ৰিক্ট ইন আছাম অৰ্থাৎ ইয়াৰে কোনখন জিলাৰ জনসংখ্যাৰ ঘনত্ব আটাইতকৈ কম আপোনালোকে ইয়াৰ আগৰ প্ৰশ্ন যিটোত আমি দেখা প শুনাবলোঁ যে আটাইতকৈ বেছি জনসংখ্যাৰ আছিল এইবাৰ আমি আটাইতকৈ কম জনসংখ্যাৰ যিটো জিলা আছে সেইখন আমি চাওঁ ইয়াৰে কোনটো হ'ব সুদ্ধত্তৰ ইয়াৰ হ'ব ডিমা হাছাৰ ডিমা হাছাৰ জনসংখ্যা আটাইতকৈ কম এইবাৰ আমি চতুৰ্থ প্ৰশ্নৰ পিনে আগবাঢ়োঁ চতুৰ্থ প্ৰশ্নটো আহিল দ্য ৰুফচি এয়াৰপৰ্ট ইজ লকেটেড ইন হুইচ ডিষ্ট্ৰিক্ট অৰ্থাৎ ৰুফচি যিখন বিমান বন্দৰ আছে সেই বিমান বন্দৰখন অসমৰ কোনখন জিলাত অৱস্থিত ত' ইয়াৰ উত্তৰটো হ'ব বহুতে এইটো জানে ইয়াৰ উত্তৰটো হ'ব কি ধুবুৰী জিলা আৰু ইয়াক কিমান চনত কৈছিল নাই মনত ৰাখিব নাইনটিন থাৰ্টি ফাইভ চনত ইয়াক স্থাপিত কৰ স্থাপন কৰা হৈছিল এইবাৰ আমি পাঁচ নম্বৰ প্ৰশ্নৰ পিনে আগবঢ়ো পাঁচ নম্বৰ প্ৰশ্ন আহিল হুইচ অফ দ্য ফলিং ডিষ্ট্ৰিক্ট ডু নট শ্বেয়াৰ বৰ্ডাৰছ উইথ ভূটান অৰ্থাৎ ইয়াৰে কোনখন জিলাই ভূটান সীমান্তৰ লগত লগ লগা নাই ইয়াৰে বাকী তিনিখন যি জিলা আছে সেই জিলা তিনিখন ভূটানৰ লগত লগ লাগিছে ইয়াৰ ভিতৰত বঙাইগাঁও যিখন জিলা আছে এই জিলাখন ভূটানৰ লগত লগ লগা নাই তো বন্ধুসকললৈ এটি অনুৰোধ যদি প্ৰশ্নবোৰ চাই ভাল লাগে আছে তেনেহ'লে এটা লাইক কৰি দিব আৰু নতুনকৈ যিসকলে চাই আছে তেখেতসকলে ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে কাকত থকা বেল আইকনটো প্ৰেছ কৰি দিব তেওঁ এইবাৰ আমি ছিক্স নাম্বাৰ যিটো প্ৰশ্ন আছে সেইটো চাওঁ হুইজ শিখ গুৰু বিল্ড উইল্ড দ্য ফেমাছ গুৰুদ্বাৰা ইন ধুবুৰী ডিষ্ট্ৰিক টাউন অৰ্থাৎ ধুবুৰী টাউনত কি আছে গুৰুদ্বাৰা শিখসকলৰ কাৰণে এটা পবিত্ৰ ঠাই এই কোনজন শিখ গুৰুৱে ধুবুৰী জিলাত গুৰুদ্বাৰাটো বনাইছিল ইয়াৰে চাৰিজন শিখ গুৰুৰ নাম দি আছে তাৰে মাজত গুৰু টেগ বাহাদুৰ যিজন আছে সেইজনে এই ধুবুৰী জিলাত গুৰুদ্বাৰটো বনাইছিল এইবাৰ আমি পৰৱৰ্তী প্ৰশ্ন বিনাশ বাৰু কি আহিল হুইচ ডিষ্ট্ৰিক্ট অৱ আছাম ইজ নৌন এজ দ্য লেণ্ড অফ দ্য ছত্ৰাজ অৰ্থাৎ ইয়াৰে অসমৰ কোনখন জিলাক সত্ৰৰ ভূমি নামেৰে জনা যায় ইয়াত মাজুলী যোৰহাট বৰপেটা নগাঁও আছে ইয়াৰে মাজত আটাইতকৈ বেছি সত্ৰ থকা ঠাই হ'ল বৰপেটা গতিকে সেইকাৰণে কি কোৱা হৈছে বৰপেটা জিলাক সত্ৰৰ ভূমি বুলি কোৱা হয় এইবাৰ আমি আঠ নম্বৰ প্ৰশ্ন চাওক হোৱাট ৱাজ দ্য নেইম অফ দ্য মুছলিম টেইলৰ হু বিকেইম এ ডিচিপ ডিচিপ ডিচিপ্লিন অফ শংকৰদেৱ এট কোচবিহাৰ অৰ্থাৎ ইয়াৰে কোনজন মুছলমান দৰ্জীয়ে শংকৰদেৱৰ শিষ্য হৈছিল এইটো হয়তো আমাৰ অলপমান অৰ্ড লাগিব পাৰে কিন্তু কথাটো সঁচা যে কোনজন মুছলমান দৰ্জিয়ে শংকৰদেৱৰ শিষ্য হৈছিল ইয়াৰে হ'ব উত্তৰটো চান্দ চাই এই মুছলিম মানুহজনে শংকৰদেৱৰ শিষ্য হৈছিল এটা সময়ত এইবাৰ আমি ন নম্বৰ প্ৰশ্ন চাওঁ কি আছে হুইচ চিটি ৱাজ ৱাঞ্চ দ্য কেপিটেল অৱ মটক কিংডম অৰ্থাৎ মটক ৰাজত্ব কালত ইয়াৰ কোনখন জিলাৰ ৰাজধানী আছিল তো ইয়াৰ উত্তৰটো হ'বগৈ তিনিচুকীয়া তিনিচুকীয়া আছিল মটকসকলৰ ৰাজধানী এইবাৰ আমি এইখন ভিডিঅ'ৰ শেষ প্ৰশ্নটো চাওঁ শেষ প্ৰশ্ন কি আহিল হুইচ ডিষ্ট্ৰিক্ট ৱাজ প্ৰিভিয়াছলি নৌন এজ বাংমাৰা এণ্ড চাংমাই পাথাৰ অৰ্থাৎ বাংমাৰা আৰু চাংমাই পাথাৰ নামেৰে কোনখন জিলাক জনা গৈছিল প্ৰথম অৱস্থাত ইয়াৰ নামটো বেলেগ আছিল কিন্তু বৰ্তমান আমি ইয়াৰ নামটো বেলেগ আমি জানো তো ইয়াৰ শুদ্ধ হ'ব একেই কি আছিল তিনিচুকীয়া অৰ্থাৎ তিনিচুকীয়া জিলাক প্ৰথমত আমি বাংমাৰা আৰু চাংমাই পাথাৰ নামেৰে জানিছিলোঁ বৰ্তমান আমি তিনিচুকীয়া নামেৰে জানো তো বন্ধু অকল এইখিনি আছিল আজিৰ শেষ প্ৰশ্ন যদি প্ৰশ্নবিলাক চাই আপোনালোকে ভাল লাগে ভাল লাগিলে তেনেহ'লে লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাকত থকা বেলাইকনটো প্ৰেছ কৰি দিব ধন্যবাদ পুনৰ লগ পাম আপোনালোকৰ নতুন এটি ভিডিঅ'ৰ ধন্যবাদ জয় হিন্দ